Everyone, welcome back to my channel. Monotone ta vlog le apnalke sokoluke swagatam janaisu. Aru aji eta vlog arambho korisu etia duporia hol aru eta mane bajile bhat pani banabole hol maye banabole loise etia bhat pani. Tesa moi eta akhole ulaisu maye kose bhendi keteman lagi ase singi anibole koise aru etu karone moi singi ulaisu aru video to start kori disu etia porai. Aru sokson kiman kararo dise. অথনি নটা চাৰে নটা বজাত ইমানেই ধাৰাসাৰ বৰষুণ দিলে আচলতে মানুহ কামলৈ যোৱা টাইমত ইমানেই বৰষুণ দিয়ে তাৰপিছত আকৌ ৰ'দ দিয়ে মানে স্কুল যোৱা টাইমতো দিয়ে ন ল'ৰা ছোৱালী স্কুল যোৱা টাইমত তাৰপিছত আকৌ অহা টাইমত তেনেকৈ দিয়ে মানে একো বতৰ মানে ভৰসা নাই আৰু সেয়াই আৰু এইফালে শাক পাচলিবোৰো আছে ভেন্দি আছে তাৰপিছত কুণ্ডলি আছে তাৰপিছত এয়া ৰঙালাও তাৰপিছত আৰু কিবা কিবি আছে মানে ইমানে হ'ল অঁ আৰু কোমোৰা আছে এটা কোমোৰা লাগি আছে মানে চব মিলি মিলি মানে জংঘল নিচিনা হৈ গৈছে ইমানে ইমানে শাক পাচলি আছে সেইটোকে এতিয়া ভেন্দিকেইটা ছিঙি লওঁ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু এতিয়া পৰাই চাই থাকিব শেষলৈকে সেইফালেও কেইজোপামান আছে ছিঙি লওঁ আচলতে ভেন্দিবোৰ পটককৈ বুঢ়াই হৈ যায় ন আজি লাগিছে আজি লাগিব এটা কাইলৈ আকৌ ডাঙৰ হৈ যায় পটক এইটো এটা বুঢ়াই হৈ গ'ল চাওক তেনেকৈ পটক পটক হৈ যায় একো ইমান টান আও পুতিছে হ'ব না এইটো তলত আছে অ ফুটিছে ফুটি ফুটিছে বহুত ভিতৰত আছেগে কিবা জোক চোক নালাগে জংঘলৰ মাজত সোমাই গৈছে দেই অ' ফুটিছ ভেন্দি পালোঁ আৰু আছে কেইটামান কিন্তু বহুত ফুটে মাজত মাজে মাজে ক'লে মানে একদম বিজি অঁ ডাঙ মানে হেৰি চোলা পিন্ধি ল'ব লাগিব একদম হাত দীঘল এইফালে হুইচেল দি আছে আহিছোঁ টেঙা চিঙৰ কাৰণে এয়া চাওক কিমান লাগিছে গোলনেমু একদম পুৰা লাগি আছে পুৰা ভৰি পৰি গ'ল তললৈ হাউলি গ'ল এজোপা বৰষুণত আৰু মানে ইমানেই লাগিছে টেঙা মানে ভৰটো এনেকৈ হেৰি হৈ গৈছে দুটামান ছিঙি লৈ যাওঁ এতিয়া ভাতৰ লগত খাব কাজি নেমু লাগিছে এগাল হ'ব ঘৰত দুটা মানুহ খাবলৈ মানুহ নাই সেইটো কাৰণে পুৰা একদম পকি পৰি পৰিয়ে গৈছে ভৰি এনেকৈ চায়ে ভাল পায় মাহঁতে কাৰণে সৰু সৰুকৈ আছে আৰু এটা দুটা কিবা কিবি তো লাগিছে আৰু এইফালে আটলাছো লাগি আছে আটলাছ লাগিছে আটলাছ এইবাৰ মানে আম এজোপাও হ'ল সেইফালে আছে আমজোপা লাগিলে এবাৰ কেইটামান আৰু এই ৱালৰ ইপাৰেহে সৰি পৰে বেছিকৈ সেইফালে লাগে কাৰণ ছাইডতে আছে যে আৰু চব মানে ফল মূল এইবোৰ চব ৱালৰ ছাইডত হ'ল ইফালে বেছি যায় মানে তেনেকুৱা হয় আৰু এয়া কাজি নেমু গোল নেমু তাৰপিছত বগৰী এজোপা আছে ছাইডত তাৰপিছত মিৰিকা টেঙা এজোপা আছে মানে সৰু সৰুকৈ চব মানে এই অলপ অলপকৈ ৰৈছে মানে ফল মূল চলমূল এনেকৈ নিজৰ ঘৰতে অলপ চলপকৈ হ'লে মানে ভাল লাগে যে মাটি এইটোকে এনেকৈ আৰু পিছফালে তাতে অকণমান অকণমানকৈ মায়ে মানে অকলে ৰুই থৈ দিছে আৰু এনেকৈ দি তাৰপিছত আকৌ সেইফালেও আহোম বগৰী যে সেই তেনেকুৱা আছে আৰু মধুৰি এজোপা আছে যোনটো মানে ভিতৰত ৰঙা যে সেই মধুৰি এজোপা আছে আৰু আগফালে আমলখি এজোপা আছে সেনেকৈ আৰু সৰু সুৰাকৈ ফল মূলবোৰকৈ ৰুই থৈ দিছে আৰু সেয়াই আৰু আৰু মামীহঁতৰ আছে শাক পাচলি দুই ঘৰে খাবলৈ হৈ যায় আৰু শাক পাচলি তেনেকৈ সেয়াই আৰু এতিয়া গোলনেমু ছিঙি লৈ যাওঁ অ' ইমান টান
ইমানে আছে তথাপি মই দেখিয়ে নাপাওঁ কোনটো ছিঙিম কোনটো নিছিঙিমে লাগিছে মোৰ ভগৱান। এতিয়া মই কোনটো ছিঙো কোনটো নিছিঙো লাগিছে, সৰুৱে ছিঙি লৈ যামগৈ গৈ পিনে। এতিয়া ছিঙি ছিঙি হ'ব, তিনিটা ছিঙি লৈ আ, ফ্ৰেছ ফ্ৰেছ একদম, গোন্ধটো ইমান ভাল। এই তিনিটাকৈ ছিঙি ল'লোঁ আৰু ইমান গাল মাজত, মানে মোৰ কিবা এনেকুৱা হয় মানে ইমান ডাঙৰ ডাঙৰ আছে তথাপি মানে সৰুকেইটাই ছিঙি পাম যে এনেকুৱা নিচিনা আৰু। এইও গোন্ধটো ইমান ধুনীয়া। মানে ভিডিঅ'টো আৰম্ভ কৰিছোঁ, এইকেইদিন ভিডিঅ' কৰাই হোৱা নাই তেনেকৈ, আৰু বৰষুণ যিহেতু দি আছে আৰু ক'লৈকো তেনেকৈ যোৱা নাই। ওচৰতে আপা এটা ঘৰ আছে তাতে গৈছোঁ, কিন্তু ভিডিঅ' কৰা হোৱা নাই। আৰু আজি এতিয়া মায়ে আকৌ ভাত বনাবলৈ লৈছে, তাৰপিছত আজি আকৌ ৰৌ মাছ ল'লে, ঘৰৰ আগেদিয়ে যায় ঘৰতে ল'লে ৰৌ মাছ বনাব মায়ে। আৰু এতিয়া মোক কাজি নেমু ছিঙি আনিবলৈ কৈছে, এফালে পিছফালে আহিছোঁ ছিঙিবলৈ কাৰণে কাজি নেমু। দাইলত টেঙা চেপি খাই ভাল লাগে। এই দুটাকে ছিঙি লৈছোঁ। এইজোপা জেট প্লেন্টছক বৰ ধুনীয়া হৈছে, বহুত ডাঙৰ হৈ গ'ল এনেকৈ আজিহে দেখিছোঁ দেই। এইজোপা পিছফালে আছিলে, ধুনীয়া হৈছে। আৰু ইয়াত থৈছে গধুৰ নহ'বনে? এয়া ক্লে বল হয়, এনেকৈ অনলাইন কিনিবলৈ পায় ক্লে বল, টাবত দি থৈছে মায়ে। এনেকৈ দিলে ফুলবোৰ ভাল হৈ থাকে ন? আৰু পানী দি থ'ব লাগে ফুলবোৰ, তেতিয়া ভাল হৈ থাকে। এযোৰ মানি প্লেণ্ট, মানি প্লেণ্ট নহয় হেৰি, লাকি বেম্বু, লাকি বেম্বু বৰ ধুনীয়া হৈছে। আৰু এতিয়া আকৌ এজোপা হেৰি মানি প্লেণ্ট মায়ে কাটি পানি ইয়াত গ্লাছত দি থৈছে, ইয়াতে পোখা ওলাব আৰু, আকৌ বেলেগৰ ৰুই দিব পাৰিব।